প্রথমে সকলোকে নমস্কার। আজি মই গম পোৱা নাছিলোঁ যে প্ৰগ্ৰামটো হ'ব, গম পাইছিলোঁ প্ৰেছ কনফাৰেন্স আছে, কিন্তু ইমান মানুহ হ'ব বুলি ভবা নাছিলোঁ। যেনেকৈ ৰুমত আছিলোঁ এনেকৈয়ে গুচি আহিলোঁ। যোৱাৰ আগতে সকলোকে এবাৰ গোটেই অসমবাসীক কথা ক'বৰ কাৰণে চান্স পাইছোঁ মই, ভাল লাগিছে। আকৌ আহিম এই কেইদিনমানৰ পাছত, অলপ দেৰিও হৈছে। সকলোকে প্ৰথমে থেংক ইউ কৈ চৰি। মই দুটামান কথা ক'ম বুলি ভাবিছিলোঁ, সেই মানে এনেকৈ কোৱাতকৈ মই ভাবিছিলোঁ কোনোবাই কুৱেশ্যন কৰিলে সুধিম ক'ম বুলি। হয় নাই, মই এইটো তথাপিও মই কৈছোঁ যে মই আকৌ অসম উভতি অহাৰ পিছত এদিন মই গোটেই আমাৰ অসমৰ যোনখিনি সৰু ল'ৰা ছোৱালীখিনিক মই এবাৰ লগ কৰিম ভাবিছিলোঁ। গোটেই এটা যাতে এনেকুৱা প্ৰগ্ৰাম কৰে য'তে গোটেই অসমৰ সৰু ল'ৰা ছোৱালীখিনিক যাতে মই লগ পাওঁ। তাত মই সকলোকে মোৰ মেডেলটো এবাৰ টাচ কৰাই সকলোৱে যাতে টাচ কৰিব পাৰে, এই কথাটো মই ভাবিছিলোঁ। মই আহি পিনি মই এবাৰ লগ কৰিম বুলি ভাবিছোঁ, এইটো যাতে প্ৰগ্ৰামটো ঠিক কৰি দিয়ে। যদি এবাৰ মানে মেডেলটো যদি টাচ কৰে, মোৰ আগতে এটা মানে সপোন আছিলে, যেতিয়া মই অলিম্পিকৰ মেডেলটো দেখিছিলোঁ এবাৰ হ'লেও টাচ কৰি চাবৰ মোৰ বহুত মন আছিলে। মই এতিয়াও ভাবোঁ চাগে সৰু ল'ৰা ছোৱালীখিনিৰো চাগে সেইটো যদি টাচ কৰি চায় সেই ফিলটো মনৰ পৰা আহিব, সেইটো কাৰণে মই এবাৰ। হঠাৎ কুৱেশ্যন এটা কৰিলে যে তুমি ভঞ্জ পদকতে ক্ষান্ত হ'বা নেকি, তেওঁ ফটককৈ চালে, অসমীয়াত কৰিছে কিন্তু দেই, সকলোৱে কথা লাগি পেলাই চাইছে যে কি হ'ল কথাটো। তাত তেওঁ অলপ সময় ৰৈ পেলাই তেওঁ উত্তৰ দিলে। মই তিনিটা প্ৰশ্ন কৰিলোঁ, এই তিনিটা প্ৰশ্নৰ পিছত মোক বাকীসকলে সুধিছে যিসকল ইণ্ডিয়ান, যে তই নিজৰ ভাষাটোৰ কথা কৈ দিলি। বোলে মই এতিয়া কৈছোঁ যে তহঁতৰ নাই, আমাৰ আছে অসমীয়া এগৰাকী ছোৱালী আছে যিয়ে অসমলৈ সন্মান কঢ়িয়াই আনিছে। মই ৰিঙৰ পৰা নামি আহিছিলোঁ, বাউটখন জিকি আহিছিলোঁ, তাৰপৰা চবেই বহুত কুৱেশ্যন কৰিছে, তাৰ মাজতে অসমীয়াত ছাৰে কুৱেশ্যন কৰিলে। প্ৰথমতে মই শ্বক হৈ গ'লোঁ যে অসমীয়াত কোনে কৈ সুধিলে। তাৰপৰা মই কথাকেইটাৰ এনচাৰ দিলোঁ আৰু বহুত বেছি ভাল লাগিলে যে টকিঅ'ৰ নিচিনা জেগাৰ এডোখৰত মই তেতিয়ালৈকে কোনো অসমীয়া মানুহৰ লগত কথা পাতিবলৈ পোৱা নাছিলোঁ, ফোনত অকল ঘৰৰ মানুহৰ লগতে কথা পাতিছিলোঁ। ভাল লাগিছিলে, বহুত বেছি ভাল লাগিছিলে, নিজৰ মানুহ যেন বাহিৰত লগ পাইছোঁ এনেকুৱা লাগিছিলে। আপকে লিয়ে বহুত চ্যালেঞ্জিং এক সাল ৰহা, পাৰ্টিকুলাৰ কোভিড কা ইস্যু ৰহা, ফিৰ আপকে মাতাজী কা হেল্থ খৰাব ৰহা, তো ইমোশনলি কিতনা ওভৰকম কৰনা পড়া উস সিচুয়েশন কো? পহলে আপনে পুছা কি নেক্সট কা প্রিপারেশন কা, ওয়ার্ল্ড চ্যাম্পিয়নশিপ অর কমনওয়েলথ গেমস, এশিয়ান গেমস অর ফির প্যারিস অলিম্পিক হ্যাঁ, তো মুঝে অভি ইস মতলব অলিম্পিক মে জো সেমিফাইনাল মেরা বাউট থা, তো উসমে বহুত সারি চিজ মুঝে পতা চলা কি মুঝে কি অর কিস কিস কি কিস কিস কে উপর কাম করনা হ্যায় খুদ কে উপর, তো মে অভি মুঝে লগতা হ্যায় কি মে এক জো অভি ফোর ইয়ার্স কা সার্কেল হ্যায় তো ইসকে লিয়ে মে একদম স্টার্টিং সে স্টার্ট করুঙ্গি নয়া সে, কি মে ইয়ে কোশিশ করুঙ্গি কি কোই ভি মেরে মে কমি না রহে, কি প্যারিস অলিম্পিক মে মে কোই ভি এক্সকিউজ না দে সকু, অর উসকে বিচ জো কম্পিটিশন আয়েঙ্গে উসমে মে আপনে আপকো চেক কর পাউঙ্গি কি মে কিতনে কিতনে তক মে কর পা রহি হুঁ, তো ইসকা হোগা। অর দুসরা জো ইস সাল মে বহুত বহুত প্রবলেমস আই, প্রিপারেশন ইতনা আচ্ছে সে নেই হো রা থা, কোভিড ভি মে পজিটিভ ভি হুই থি অর লকডাউন কে বজে সে ঘর মে ভি রই, ফির মম্মি ভি বিমার হো গই, তো বহুত সারি প্রবলেমস আই, লেকিন মে আপনা সেলফ বিলিভ নেই ছোড়া, মে খুদ কে উপর বিশ্বাস রাখতি থি কি মে কর পাউঙ্গি, অর শায়দ মে উতনা তো নেই কর পাই, লেকিন মে এক মেডেল ইন্ডিয়া কে লিয়ে লা পাই। তো পদক পোয়ার যেটা নিশ্চিত হয়েছে, পদক পোয়ার পর আজিলেকে এই মুহূর্তলেকে আগর লাভলিনা আর পদক পোৱাৰ পিছৰ লাভলি পাৰ্থক্যটো কি আছে? মই একেই আছোঁ, খালি মোক মানুহে পদক এটা লৈ আহিছোঁ কাৰণে বহুত মৰম কৰিছে, কাৰণ বহুতে বহুত আশা কৰি আছিলে। মই নিজকে লাকি বুলি ভাবিছোঁ যে মই এইটো মোৰ মই অপৰচুনিটি পালোঁ যে মই আমাৰ অসমৰ কাৰণে আমাৰ দেশৰ কাৰণে মই কিবা এটা কৰিব পাৰিলোঁ। মই যাতে সকলোৰে যিখিনি মোৰ কাৰণে মৰম চেনে মোৰ ওপৰত আশা কৰিছে মই কৰিব পাৰিম বুলি ভাবিছে, সেইখিনি যাতে মই আগলৈও বজাই ৰাখিব পাৰোঁ,
সেইটোৱে মই চেষ্টা কৰিম। মই একেই আছোঁ মই ভাবোঁ। গুৱাহাটী ছাইড এগৰাকী প্ৰশিক্ষক আছে, গীতা চানু, তুমি হয়তো পাইছা, কিন্তু এতিয়া তেওঁ ছাইড নাই, তেওঁ এতিয়া ডিৰেক্টৰ স্পৰ্টছত আছে, কিন্তু তেওঁ চাকৰিটো এতিয়াও মানে পাৰ্মানেণ্ট হোৱা নাই, এতিয়াও পাৰ্মানেণ্ট হোৱা নাই, বছৰৰ মূৰত তেওঁ দৰমহা পায়। তেওঁ খুব দুখ কৰিছে এই ক্ষেত্ৰত যে মই কিবা এটা এই পাব লাগে। 2003 চনৰ পৰা তেওঁ কাম কৰি আছে, তেওঁক তুমি কেনেধৰণে আগবঢ়াই নিয়াৰ কথা ভাবিবা, তেওঁক কেনেধৰণে তুমি সান্ত্বনা দিবা, কি ক'বা তেওঁক? গীতা মেমৰ লগত ময়ো বহুত বছৰৰ পৰা তেওঁৰ লগত, হয় মই তেওঁৰ লগত প্ৰশিক্ষণ লোৱা নাই, কিন্তু তেওঁৰ লগতে মই বহুত কম্পিটিশ্যন খেলিব গৈছোঁ। মেমৰ কিছুমান শিকোৱাও মোৰ বহুত পচন্দ হয়, আৰু আমাৰ অসমৰ কাৰণে মেমে বহুতখিনি কৰিছে। তেওঁ মণিপুৰৰ হয় কিন্তু তথাপিও অসমতে থাকি অসমৰ প্লেয়াৰ্ছ উলিয়াবৰ কাৰণে চেষ্টা কৰিছে। তেওঁৰ আণ্ডাৰত বহুতখিনি প্লেয়াৰ ওলালে, যিমানখিনি ইণ্টাৰনেশ্যনেল বক্সাৰ আমাৰ বক্সিঙৰ আছিলে তেওঁৰ আণ্ডাৰতে আছিলে, আৰু তেওঁ বহুতখিনি কৰিলে। মই ভাবোঁ যে তেওঁ যদি চাকৰিটো পাৰ্মানেণ্ট হয় বহুত বেছি ভাল হ'ব। তেওঁ আমাৰ অসমৰ কাৰণে বহুতখিনি অৱদান আছে, আমাৰো দায়িত্ব হয় যে তেওঁক এটা তেওঁৰ যোনখিনি স্বীকৃতি দিয়াটো হয়। ঠিক আছে, আমাৰ মাজত ৰাজ্যৰ ক্ৰীড়ামন্ত্ৰী বৰ্তমান আছে, আমি আশা কৰিম লাভলীনাৰ এই আবেদন তেখেতে শুনিব। এই সফলতাৰ পথত বহু প্ৰত্যাহ্বানৰ তুমি সন্মুখীন হৈছা, এনেকুৱা এটা প্ৰত্যাহ্বান যিটো তোমাৰ অন্তৰত চুই গৈছে, অন্তৰত ঠাঁচ বহি গৈছে? বহুতখিনি এনেকুৱা সময় আহিছিলে, আৰু মই এনেও বেছি ইম'চনেল অলপ, এইটো কাৰণে কথা কওঁতে মোৰ চকু পানী ওলায়। এনেকুৱা বহুত তেনেকুৱা টাইম গ'ল, কিন্তু মই ভাবিছিলোঁ যে কিবা এটা ডাঙৰ পাবৰ কাৰণে সৰু সুৰা এইবোৰ বস্তু আহিয়ে থাকিব। মোৰ লক্ষ্যটো অকল অলিম্পিক ৰাখিব লাগে, মই সেইটোৰ ওপৰতে মই বেছি ধ্যান দিছিলোঁ। এইখিনি বস্তু হৈছিলে মই আকৌ মনত পেলাই নাথাকোঁ, যাতে মোক আকৌ সেইখিনিয়ে আকৌ দুখ লগোৱাই। কোৱাৰ্টাৰ ফাইনেলখনত দেখিছোঁ আৰু ছেমিফাইনেলখনতো যথেষ্ট কষ্ট কৰিবলগীয়া হৈছিল, কেনেধৰণে আগবাঢ়িছিলা বা কিমান প্ৰত্যাহ্বান আছিল তোমাৰ কাৰণে? অলিম্পিকত গৈ প্ৰতিখন গেমেই বহুত বেছি মানে বহুত বেছিয়ে টাফ হয় বুলি আমি ভাবোঁ, কাৰণ গোটেই দেশখনৰ যোনজন প্লেয়াৰ আহে তেওঁ অলিম্পিক বুলিয়েই গোটেই 4-5 বছৰ ট্ৰেইনিং কৰি আহে, তেনেহ'লে প্ৰতিজন বক্সাৰে মোৰ কাৰণে টাফ আছিলে। কিন্তু মই মোৰ ওপৰত নিজৰ ওপৰত বিশ্বাস আছিলে যে মই গ'ল্ড মেডেলেই ল'ম। মোৰ যোনজনী ছোৱালীৰ লগত মই ছেমিফাইনেল খেলিছিলোঁ, কোৱাৰ্টাৰ ফাইনেল খেলিছিলোঁ, তেওঁৰ লগত মই 4 বাৰ হাৰিছিলোঁ। তেওঁৰ কাৰণেও মোৰ মেণ্টেলি অলপ ষ্ট্ৰেছ আছিলে, কিন্তু মই ভাবিছিলোঁ যে এইবাৰ মই নিজকে প্ৰুভ কৰিব লাগিব। আৰু ছেমিফাইনেলত যোনজনী ছোৱালীৰ লগত আছিলে তাইৰ লগতো সিমানেই, প্ৰতিখন বাউতেই মোৰ কাৰণে বহুতেই বেছি টাফ আছিলে, আৰু মই সেইটো কথা গমো পাইছিলোঁ যে হ'ব বুলিও। ছেমিফাইনেলখনো তেনেদৰেই টাফেই আছিলে, কিন্তু মই ভাবোঁ যে তাইক মই মাৰিব নোৱাৰাকৈ নহয়, মই নিশ্চয় তাইক মাৰিব পাৰিম, কাৰণ মোৰ নিজৰ কম্পিটিশ্যন মোৰ নিজৰ লগতহে। মই তাইৰ লগত হাৰি তাইৰ কাৰণে মোৰ বেয়া পাম এনেকুৱা একো নাই, কাৰণ তাই মোৰ ভুলখিনি দেখাই দিছে, মই আৰু বেছি ষ্ট্ৰং হ'ব লাগিব, মই এইটো বুজি পাইছোঁ। আপোনাৰ হবি কি আৰু আপুনি কি কি কিতাপ পঢ়ি ভাল পায়, মই সেইটো জানিব বিচাৰিছোঁ। বক্সিঙৰ বাহিৰে কিবা অন্য হবি আছে নেকি? হবি এনেই গান শুনি মই ভাল পাওঁ, বাকী যি মন যায় তাকে কৰোঁ, মই এনেকুৱাকে হবি বুলি কিবা এটা বস্তুৰ ওপৰতে হেৰি নকৰোঁ। কিতাপ পঢ়াৰ কথা কৈছে, কিতাপো পঢ়োঁ, কিন্তু চবে গমেই পাইছে যে পঢ়াত বৰ ভাল নহয়। কিন্তু লাভলীনা এখন মোৰ কিতাপ পঢ়ি পেলাই মোক কেইবাদিনো ফোন কৰিলে, মই কওঁ নহয় হিমালয়ৰ শিখৰ এখন বুলি, আমি এটা ফৰেন টিমৰ লগত মই গৈছিলোঁ কিস্তুৱাৰ হিমালয়, সেইখন কিতাপৰ কাহিনীবিলাক পঢ়ি পঢ়ি মোক বহুত দিন ফোন কৰিছিলে লাভলীনাই, এই কিতাপখনৰ কাহিনী মোক সুধিছিলে যে ঠক্কৰলালক আপুনি লগ পাইছে নাই সেই কেৰেক্টাৰবিলাকক, কিন্তু কিতাপখন পঢ়িছিল বুলি মোক লাভলীনাই মোক কৈছিলে, কিবা এটা কাহিনী কৰিছিল মোক লাভলীনাই। এতিয়া কিতাপ পঢ়াৰ সময় পোৱা নাই, এতিয়া একদম সময় নাই। ঠিক আছে, মই আৰ জে প্ৰীতি, আৰ জে দানী, ৰেডিঅ' গপচপ। তুমি নিশ্চয়কৈ কোচিঙত আছিলা, ট্ৰেইনিঙত আছিলা, অসমৰ বহুত বস্তু মিছ কৰিছা, অসমৰ বিহু মিছ কৰিছিলা নেকি? যোৱা বছৰটো বাৰু হোৱাই নাই কোভিডৰ কাৰণে। বিহু মিছ কৰোঁ, কাৰণ অসম বুলি ক'লে প্ৰথমে বিহুটোৱে মোৰ মনলৈ আহে। সৰুৰ পৰা যেনেকৈ আমি হুঁচৰি গাবৰ কাৰণে গৈছিলোঁ বিহুৰ টাইমত, সেইকেইদিন মানে মনৰ যেনেদৰে আমি উৎফুল্লিত হৈ আছিলোঁ সেই সময়খিনি মনত পৰে, কাৰণ এতিয়া বহুত বছৰ হ'ল বিহু পায়ে পোৱা নাই। কেতিয়াবা আহিলেও সেই এদিনৰ কাৰণে, বিহু যেন নালাগে, এদিনৰ কাৰণে আহি পিনি
গুছি যোৱা হয় সেই বিহুৰ ডান্স সকলোৱে আহি পিনি ঘৰত হুঁচৰি মাৰে সেই সকলোখিনি বহুত মনত পৰে ট্ৰেইনিঙত কেতিয়াবা নচা হৈছিলে নেকি অলপ হয় আমাৰ যোনৰ কেতিয়াবা ফাংচন চাংচন হ'লেও আৰু বিহুৰ কেতিয়াবা আমি ডান্স কৰোঁ অ'কে আকৌ এবাৰ তোমালৈ অভিনন্দন ধন্যবাদ আৰ জে পল্লৱী ৰেডিঅ' মিৰ্চি হেল্ল' লাভলীনা কংগ্ৰেচুলেশ্যনছ মই আৰ জে পল্লৱী ৰেডিঅ' মিৰ্চিৰ পৰা মই জাষ্ট এটা চিম্পল কুৱেশ্যন মানে সুধিব বিচাৰিছোঁ এতিয়া স্পৰ্টছ আৰু স্পৰ্টছমেন আমাৰ দেশৰ কাৰণে কিমান সুনাম কঢ়িয়াই আছে উই আৰ চ' প্ৰাউড অফ দেম এণ্ড ইউ পিপল আৰু কিন্তু স্পৰ্টছ এতিয়াও আমাৰ এক্সট্ৰা কো কাৰিকুলাৰ এক্টিভিটিয়ে হৈ আছে চ' ডণ্ট ইউ থিংক এইটো হাই টাইম হয় যে স্পৰ্টছটো আমাৰ মেইন ষ্ট্ৰীম ষ্টাডিজৰ নিচিনা হৈ যাব লাগে মই এই কথাটো মই ভাব আমি নিজেও চিন্তা কৰোঁ যে আমাৰ ইণ্ডিয়াত কিয় মেডেল ইমান কম আহে আৰু বাকী কাণ্ট্ৰিখিনিত কিয় ইমান বেছি মেডেল আহে আমাৰ ইণ্ডিয়াত কিছুমান প্ৰব্লেম আছে যেনেকৈ স্পৰ্টছৰ বিষয়ে এডুকেশ্যন ছিষ্টেমটোত স্পৰ্টছৰ বিষয়ে একো নলেজেই নাপায় খেলি গৈ থাকে কিন্তু কি খেলিব লাগে কেনেদৰে ট্ৰেইনিং কৰিব লাগে তাৰ বিষয়ে একো ভালদৰে নাজানে কোচ বহুত আছে খেলি খেলিহে কোচিঙৰ বিষয়ে জানি গৈছেগৈ কিন্তু বাহিৰৰ কাণ্ট্ৰিত এনেকৈ থাকে স্পৰ্টছৰ এটা ছাবজেক্ট থাকে কম্পালচৰি ছাবজেক্ট থাকে যে একেবাৰে সৰুৰ পৰাই স্কুলৰ পৰা একেবাৰে গ্ৰেজুৱেশ্যনলৈকে সেই স্পৰ্টছ ছাবজেক্টটো লৈ পিনি তাৰ ওপৰতে গ্ৰেজুৱেশ্যন কৰিব পাৰে তাৰ কাৰণে যোনখিনি স্পৰ্টছৰ স্পৰ্টছ ছায়েন্সখিনি বুজি পায় আৰু স্পৰ্টছ ছায়েন্সৰ সহায়ত আমি কিবা এটা যদি মই পাঞ্চ এটাই মাৰিছোঁ সেই পাঞ্চটো কিমানটো জোৰত লেণ্ড হ'ব কিমানটো জোৰত মই মাৰিব লাগিব আৰু কিমানখিনি মই ট্ৰেইনিং কৰিব লাগিব কিমান ৰিকভাৰী ল'ব লাগিব সেই গোটেইখিনি বস্তু সিহঁতি আগতীয়াকৈ জানি থয় আৰু স্পৰ্টছৰ আমাৰ হাৰ্ডৱৰ্ক বাকী কাণ্ট্ৰিতকৈ আমাৰ ল'ৰা ছোৱালীখিনিয়ে হাৰ্ডৱৰ্ক বহুত বেছি কৰিব পাৰে কিন্তু আমাৰ পেৰেণ্টছখিনিয়ে তেওঁলোকক সেইখিনি ভয় কৰে যে কেৰিয়াৰ কেনেকৈ বনিব কাৰণ একো কাৰ ওপৰত বিশ্বাস কৰিব সেইটোৰ ওপৰত গ্ৰেজুৱেশ্যন ল'বৰ কাৰণেও একো ছিষ্টেম নাই তো যদি এডুকেশ্যন ছিষ্টেমটোত স্পৰ্টছৰ এটা ছাবজেক্ট কম্পালচৰি হিচাপে কৰি দিয়া হয় তেনেহ'লে মই ভাবোঁ যে এতিয়া নহ'লেও আৰু দহ বছৰৰ পিছত আমাৰ ইণ্ডিয়াৰ পৰা ইমানেই মেডেলিষ্ট ওলাব যে বাকী কাণ্ট্ৰিখিনিকো বিট কৰিব পাৰিব কাৰণ আমাৰ ইণ্ডিয়াত ইমানেই টেলেণ্ট আছে মই কৈছোঁ যে মেখেলা চাদৰ পিন্ধি মই বেয়া পোৱা নাছিলোঁ মেখেলা চাদৰ পিন্ধি মোৰ কাৰণে ছুটি হৈছিলে মই সেইটো কাৰণে বেয়া পাইছিলোঁ কাৰণ মোৰ হাইটৰ জোখত মই কোনো চাদৰ মেখেলাই পোৱা নাছিলোঁ কিছুমান ফটো আছে চাগে মোৰ এতিয়াও য'ত মই মেখেলা চাদৰ পিন্ধিছিলোঁ মোৰ বাহঁতৰ লগত কাজিয়া লাগিছিলোঁ যে মোক মেখেলা চাদৰ পিন্ধিবলৈ দে বুলি আৰু যিখিনি সৰু সৰু ল'ৰা ছোৱালীক নেক্সট আহিলে লগ পাম বুলি ভাবিছিলা কেনেধৰণে আগবঢ়াই লৈ যাবা তেওঁলোকক তোমাৰ কিবা প্লানিং আছে আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত মই প্ৰথমেতো সকলোখিনিকে লগ কৰাৰ কথাটো মই কৈছোঁৱেই কাৰণ সিমানটো বয়সত যদি এটা সপোন এটা যদি দেখিব পাৰি সেই মেডেলটো যদি চুব পাৰে তেতিয়াহ'লে নিশ্চয় মনত সেইটো ভাৱ আহি যায় তেতিয়া ডাঙৰ হৈ তেওঁলোকক এইটো ক'বলৈ কোনো নাথাকে যে তই নোৱাৰ কৰিব সেই সৰু বয়সতে যদি সেইটো মনৰ ভাৱ আহি যায় তেনেহ'লে ডাঙৰ হৈ সেই ভাৱটোত কোনো ৰখাব নোৱাৰে তেওঁলোকক নিজৰ মনৰ পৰা এটা আহিব তেতিয়া নিজে ল'ৰা ছোৱালীখিনি বেছি সোনকালে ওলাই আহিব বিচাৰিব আৰু খেলিব বিচাৰিব কৰিব বিচাৰিব তেওঁলোকক না ক'ব লগা কোনো নাথাকে কাৰণ আমাৰ কালচাৰটো এনেকুৱা যে ভয় খুৱায় মানে তই এইটো কৰিলে এইটো হ'ব তই এনেকৈ থাকিলে এনেকৈ হ'ব সেই বস্তুটো যাতে নাথাকে ল'ৰা ছোৱালীখিনিৰ চব কৰিব পাৰিব কিয় নোৱাৰিবি এই মটিভেশ্যনটো যাতে চবেই দিব লাগে আৰু মই ভাবোঁ সেইটোৰ পৰা বহুত বিশেষকৈ মহিলা যিধৰণে আগবাঢ়ি আহিলে স্পৰ্টছৰ ক্ষেত্ৰত আকৌ বক্সিঙৰ ক্ষেত্ৰত আপুনি কি কয় এই ক্ষেত্ৰত কাৰণ বিভিন্ন সময়ত ডিফাৰেঞ্চিয়েশ্যন আহি যায় ল'ৰা ছোৱালী আকৌ বক্সিঙৰ ক্ষেত্ৰত কি ক'ব আপুনি এইটো ক্ষেত্ৰত মই ভাবোঁ যে মহিলাৰ ক্ষেত্ৰতে এতিয়া যিদৰে আমাৰ অলিম্পিকতো মহিলাই যেনেদৰে পাৰদৰ্শিতা দেখাইছে তো বহুত ছোৱালীয়ে মটিভেশ্যন পাইছে ছোৱালীয়ে কাৰণ ছোৱালীক দবাই ৰাখে আগতে এইটো ছিষ্টেম আছিলে এতিয়াও অলপ ভাবে যে ছোৱালী জন্ম হৈছে কি হ'ব কিন্তু তথাপিও বহুত চেঞ্জেছ আহিছে আৰু ছোৱালীয়ে নিজক ভাবে যে মই নোৱাৰোঁ কৰিব মই ছোৱালী মইনো ক'ত পাৰিম সেই বস্তুটো যাতে ছোৱালীৰ মনৰ পৰা ভাবিছোঁ অলপ আঁতৰিছে বুলি কিন্তু মই ভাবোঁ যে সেই বস্তুটো আঁতৰাব লাগে আমি ছোৱালী হয় চব কৰিব পাৰোঁ ল'ৰাই যেনেদৰে চব কৰিব পাৰে আমিও সেনেদৰে চব কৰিব পাৰোঁ সেই বস্তুটো যদি বিশ্বাস আহে তেনেহ'লে নিশ্চয় মই আগতে বহুত ভয় কৰি পিনি খেলা নহয় মানে বহুত ষ্ট্ৰেছ লৈ পিনি খেলোঁ কি হ'ব কি নহ'ব এই কথাটো মই বহুত চিন্তা কৰিছিলোঁ হাৰিলে কি হ'ব কিন্তু মই সেই অলিম্পিকত খেলোঁতে সেই ষ্ট্ৰেছটো নাছিলে মই গম পাইছিলোঁ যে চবেই মোৰ কাৰণে প্ৰাৰ্থনা কৰিছে মই বহুত বেছি ভাল খেলিম আৰু ভাবিছিলোঁ যে মই গোটেই আঠ বছৰ ট্ৰেইনিং কৰি আঠটা কম্পিটিশ্যনেই মই মানে যিমান কম্পিটিশ্যন খেলিছোঁ চবতে মই ভয়ে ভয়কে খেলিছোঁ মই খেলিম কেতিয়া মই ভাবিছিলোঁ সেইটো ভাবি পিনি আৰু সেই মনৰ পৰা সেই ইমান দিনৰ যিটো লুকুৱাই ৰাখিছিলোঁ ওলাই গৈছিলে থেংক ইউ ছ' মাছ গাঁথনি যিখিনি একেবাৰে ন্যূনতম আন্তঃগাঁথনি কি হোৱাটো বিচাৰে
হয় এতিয়া বহুতখিনি চেণ্টাৰ চেণ্টাৰ বহিবৰ কাৰণে আমাৰ গভৰ্ণমেণ্টে বহুতখিনি হাতত লৈছে মোৰ মই ভাবোঁ যে আগন্তুক সময়তহে গোটেই গাঁও অঞ্চলৰ গোটেই ল'ৰা ছোৱালীখিনি ওলাব মই সেইটো কাৰণে কৈছোঁ যে যদি গাঁও অঞ্চলৰ ল'ৰা ছোৱালীখিনি খেল ধেমালি কৰিবৰ কাৰণে ওলাইতো আহিব কিন্তু তেওঁলোকক শিকাব কোনে শিকাবতো লাগিব যদি সিহঁতক শিকাবই নোৱাৰে তেনেহ'লে তেওঁলোকে সেইটো বস্তু কেৰিয়াৰ হিচাপে কেনেকৈ ল'ব তো প্ৰথমতে সেই এডুকেশ্যন ছিষ্টেমটোত স্পৰ্টছ ভৰাব লাগিব তাৰপিছত চেণ্টাৰখিনিটো বহাই আছেই কাৰণ আমি এতিয়া মই অসমত থাকোঁ কিন্তু মই বাহিৰতো সেই চেণ্টাৰৰ কাৰণে যাওঁ কিন্তু চেণ্টাৰ তেতিয়া ওলাই যাব যদি যোনটো বস্তুৰে ক্ৰেজ এটা আহি যাব সেই চেণ্টাৰ য'তে বিচাৰি হ'লেও সেই ল'ৰা ছোৱালীখিনিয়ে নিজে বিচাৰি ল'ব আৰু হয় এটা বেছিক ষ্ট্ৰাকচাৰ লাগে সেই বস্তুখিনিও এতিয়া কৰি আছে আৰু মই ভাবোঁ আগন্তুক সময়ত সেই গোটেইখিনি কৰিব পাৰিব আমাৰ অসম গভৰ্ণমেণ্টে যেনেদৰে কাম কৰি আছে অনুপজ্যোতি নাথ অনুপ নাথ ঈশান নিউজ হেল্ল' প্ৰথমতে ঈশান পৰিয়ালৰ পৰা তোমালৈ অভিনন্দন জ্ঞাপন কৰিছোঁ মোৰ এটা সৰু কুৱেশ্যন এটা আছিলে যে অসম চৰকাৰে যিটো তোমাক চাকৰি আগবঢ়াইছে ডি এছ পি যোনটো চাকৰি সেই চাকৰিটো কৰিবলৈ যদি কৰা তুমি সুখী হ'বানে আৰু সেই চাকৰিটো কৰি থাকোঁতে তোমাৰ যি আগবাঢ়ি যোৱাৰ বা যি প্ৰশিক্ষণৰ ক্ষেত্ৰত কিছু অসুবিধাৰ সৃষ্টি হ'ব নেকি চাকৰি মই চাকৰিৰ কাৰণে মেইন প্ৰথমটো মই খেলাই নাছিলোঁ কিন্তু তথাপিও মোৰ মা দেউতাই বিচাৰিছিলে যে নিজৰ ছোৱালীজনীয়ে চাকৰি এটা পাওক যদি আৰু 10-15 বছৰৰ পিছত তাই কি কৰিব মা দেউতাৰ সেইটো ভয় আছিলে কিন্তু মোৰ এটাই লক্ষ্য আছিলে মই অলিম্পিকত মেডেলটো লোৱা আৰু চাকৰিটো মোক কৈছে যে মই একো ডিউটি কৰিব নালাগে তাত মোৰ সেইটো অনাৰী হিচাপে দিয়া হৈছে যেনেদৰে ডিউটি কৰি আমাৰ পুলিচত যিমানখিনি লোক আছে তেওঁলোকে ডিউটি কৰি পিনি তেওঁ দেশৰ কাম কৰে মই সেনেদৰে দেশৰ কাৰণে মেডেল লৈ আনি পিনি সেইখিনি ডিউটি মই পূৰা কৰিম বিফৰ এণ্ড আফটাৰ মুভমেণ্ট সেইটো কেনেকুৱা লাগিলে আৰু দ্বিতীয়তে ৰাষ্ট্ৰপতি প্ৰশ্ন এজ এ ৰোল মডেল ওৱান ৱৰ্ড মেছেজ টু অল দ্য ইয়াংষ্টাৰ্ছ থেংক ইউ সেইটোৰ পৰা এইটো কথা বুজি পায় যে আমি কোনোবা এজন স্পেচিয়েল মানুহক আমি ভাল নাপাওঁ কাৰণ মোক কি কাৰণে স্পেচিয়েল মানুহ হিচাপে ভাল পাব মই যদি কিবা এটা কৰি নেদেখাওঁৱেই দেশক ভাল পায় সকলোৱে সেইটো কাৰণে সেই দেশৰ কাৰণে সেই গোটেই মানুহখিনি আহিছে আজি অসমৰ কাৰণে গোটেই মানুহখিনি আহিছে যাতে অসমৰ গৌৰৱ হৈছে অসমৰ নামটো হৈছে কাৰণে তো মই এইটো নাভাবোঁ যে সেইটো মোক কিয় নাই চোৱা মই সেইটো নাভাবোঁ কাৰণ মই নিজে কৰি দেখাব লাগিব তেতিয়া আমি অসমৰ কাৰণে আমি চিঞৰিব পাৰিম মই সেইটো সেইটো ডিফাৰেণ্ট দেখিছোঁ কাৰণ আমি গৈছোঁ সকলোৱে প্ৰাৰ্থনা কৰিছে যে তাই কৰক কিন্তু আগতীয়াকৈ যদি উঠাই দিয়ে তেনেহ'লে মই কৰিমনো কেনেকৈ তো সেইখিনি বস্তুৰ ডিফাৰেণ্ট আছে যে মই অসমৰ কাৰণে বা দেশৰ কাৰণে কৰি আহিছোঁ সেইটো কাৰণে সকলো উৎফুল্লিত হৈছে আৰু মোৰ কাৰণে নহয় দেশৰ কাৰণে চবেই ফূৰ্তি কৰিছে আৰু এজনী ছোৱালী হিচাপে আপুনি আপোনাৰ ক্ৰীড়া জীৱনত পৰিয়ালৰ পৰা ছাপৰ্ট কি ধৰণে পাইছিলে পৰিয়ালৰ পৰা ছাপৰ্ট পৰিয়ালৰ মা দেউতাৰ ছাপৰ্টতে মই আজি ইমানখিনি আগবাঢ়ি যাব পাৰিলোঁ কাৰণ ছোৱালী বুলি ভাবি পিনি আমাক কেতিয়াও ঘৰতে তহঁতি ঘৰৰ কামহে কৰ আৰু এনেকেদৰে কোৱা নাছিলে মোৰ মা দেউতাই সদায় এইটোৱে সপোন দেখাইছিলে যে এনেকুৱা কিবা কৰি দেখাব লাগিব যে তহঁতি ছোৱালী বুলি যাতে কোনো তহঁতক নকয় যে তহঁতি ঘৰতে সোমাই থাক বুলি মোৰ মা দেউতাই সেইটো মেণ্টেলিটি একেবাৰে সৰুৰ পৰাই মই মোক দিছিলে বা আমাৰ তিনিজনী ছোৱালীকে সেইটো আমাক কনফিডেণ্ট দিছিলে যে আমাৰ ওপৰত বিশ্বাস আছে আমি কৰি দেখাম তো মোৰ মা দেউতাৰে সকলোতকৈ বেছি মোৰ এই জাৰ্ণিটোত পিতৃ টিকেন বৰগোহাঁই আছে অকণমান তেখেত আহিবলৈ তেখেতক এটা কথা সুধিব খুজিছোঁ কি খাই জন্ম দিছিলে ছোৱালীজনী আচলতে থেংক ইউ মই সকলোকে আজি এই অনুষ্ঠানটো আয়োজন কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ বিশেষকৈ আমাৰ অলিম্পিক এছ'চিয়েশ্যনক কথাটো হ'ল কি তাই ছোৱালীজনী বৰ আৱেগিক লগতে ময়ো বৰ আৱেগিক এতিয়া আপোনালোকৰ প্ৰশ্নটোৰ উত্তৰটো মই এনেধৰণে দিব লাগিব আচলতে আমি মই যেনেকুৱা তাইও তেনেকুৱা তাৰমানে আৰু হয় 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 গৰ্বিত বুলি ঠিক ক'ব নোৱাৰি আৰু আমি যিখিনি মই যিখিনি চেষ্টা কৰিছিলোঁ ছোৱালী হিচাপে জন্ম হৈছে যেতিয়া সিহঁতে নিজৰ ওপৰত আত্মনিৰ্ভৰ হওক আৰু তেওঁলোকেও সেইটো কৰি দেখুৱালে আৰু সেইখন আপোনাৰ লাভলীনাক লৈ আৰু কি প্ৰত্যাশা লাভলীনাটো বহুত কিবা কিবি দিলে আপোনাৰ আমি নিবিচাৰাকৈ বহুত কিবা কিবি গ'ল যদিও কালি লাভলীনাই কৈছে যে আক্ষেপ কৰিছে যে মই গ'ল জিনিব নোৱাৰিলোঁ গ'ল নালাগে আমাক যিখিনি পাইছে সেইখিনি বহুত আপোনাৰ কিবা প্ৰত্যাশা আছে নেকি
মোর প্রত্যাশা বলে কবলে একো নাই, তাই যেটো লক্ষ্য আছিলে, তাই সপোন আছিলে, তাই অলিম্পিকলৈকে যাব আর একটা মেডেল একটা লই আহিব আর সেটা তাই করে দেখালে মূরতো মূর কারণে কবলগিয়া একো নাই, কিন্তু তাই সপোনটা আছে তাই সোণৰ মেডেল একটা অসমলৈ কঢ়িয়াই আনিব লৈ আহক আর নয় তাইহে আশা সেটো আর সেই আশাটোত আমি আশীর্বাদ করি। কবা দেউতাক লাভলীনা সিহঁত বিপুল বৰ্মন আছে, বিপুলে কেতিয়াবাই প্ৰেডিক্ট কৰিছিলে, মই অকণমান বিপুল বৰ্মন তেওঁ প্ৰথম প্ৰেডিক্ট কৰিছিলে লাভলীনাক গ'ল্ড মেডেল আনিব বুলি, বিপুল বৰ্মন মই জানিব বিচাৰিছোঁ। বিপুল না লাভলীনাৰ লগত মই ইণ্টাৰভিউৰ কাৰণে নহয়, মই চাইফিল্ডত গৈ তাইৰ লগত এনেই অকণমান কথা পাতি বিভিন্ন সময় মই অতিবাহিত কৰিছিলোঁ। আৰু আচলতে লাভলীনা যিটো আইবা যিটো ৰেংকিং হেমন্ত দাৰ লগত মই সঘনে কথা পাতোঁ, ৱৰ্ল্ড নাম্বাৰ 3 আছিলে, গতিকে মই তেতিয়াই চিয়'ৰ আছিলোঁ আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়াকো কৈছিলোঁ যে লাভলীনা এটা মেডেল আনিবই। মই এনেই ভৱিষ্যৎবাণী কৰিবা জ্যোতিষী হিচাপে মই সেই হিচাপে কোৱা নাছিলোঁ, মই কৈছিলোঁ যে ৰেংকিংটো চাই যিটো তাই আইবা ৱৰ্ল্ড ৰেংকিং 3rd আছিলে। গতিকে মই এইখিনিতে এটা প্ৰশ্ন সোধোঁ যে আমি এনচিয়ন যি চাইনিজ টাইপের খেলুৱৈ তাই নাম্বাৰ 2 আছিলে, তাইৰ লগত খেলাৰ আগে আগে কেনেকুৱা আছিলে মনৰ ভাব কোৱাৰ্টাৰ ফাইনেলখন? মনৰ ভাৱটো এইটোৱে আছিলে যে মই নিজকে প্ৰুফ কৰিব আছিলে আৰু সেইটো মেডেল বাউট আছিলে, তো সেইটো মোৰ বহুত মই ভাবিছিলোঁ যে মই জিকিবই লাগিব আৰু তাৰ আগত মই অপনেণ্টক চোৱা নাছিলোঁ, কাৰণ তাৰ আগলৈকে মই ভাবিছিলোঁ যে কোনোবা এজনী ছোৱালীক মই বিট কৰিব লাগিব, কিন্তু সেইখন বাউটৰ আগত মই ভাবিছিলোঁ যে মই নিজক বিট কৰিব লাগিব, তেতিয়াহে মই তাইক বিট কৰিব পাৰিম। তো মই মেণ্টেলিটি এইটোৱে আছিলে সেইটো টাইমত যে মই মাৰিমেই জিকিমেই মাত্ৰ। খুব সুন্দৰ। মই শেষত এটা প্ৰশ্ন যে স্পৰ্টছ আইকনত পৰিণত হ'ল লাভলীনা, অসম নহয় সমগ্ৰ দেশৰ স্পৰ্টছ আইকনত পৰিণত হৈছে। এতিয়া লাভলীনা আমাৰ ইয়ং জেনেৰেশ্যন নৱপ্ৰজন্মৰ খেলুৱৈ, লাভলীনাই বহুত কিবা কিবি ভাবি থৈছে, তেওঁলোকক কি মেছেজ দিব, কি বাৰ্তা দিব লাভলীনাই? নতুন যোনখিনি ল'ৰা ছোৱালী ওলাই আহিছে, কাৰণ সেইখিনিৰ ওপৰতে গোটেই ভৱিষ্যতটো তেওঁলোকৰ ওপৰতে ডিপেণ্ড কৰিব, তেওঁলোকৰ হাততেই আছে আমাৰ অসম আমাৰ দেশখনক আগবঢ়াই নিয়াৰ। তো মই তেওঁলোকক এইটোৱে ক'ম যে যিকোনো লাইনতে যদি যিটো বস্তু কৰিবলৈ আছে সেই বস্তুটোৰ ওপৰত যাতে ইমানেই ধ্যান দিয়ক, বাকী বস্তুখিনিত যাতে ডিষ্ট্ৰেক্ট নহওক, অকল নিজৰ ফ'কাছ ৰাখক যাতে নিজৰ এইমটো পূৰা কৰিব পাৰে, যিমানেই যেনেকুৱাই হাৰ্ড ছিটুৱেশ্যন নাহক নিজৰ সপোনটোৰ আগত আৰু একো নাথাকে।